নমস্কাৰ স্বাগতম জনাইছো পুনৰ নতুন এটা ভিডিঅ'লৈ। আজি আমাৰ এইটো হৈছে দ্বিতীয়টো ক্লাছ টাইপিং টেষ্টৰ বা গুৱাহাটী হাইকোৰ্টৰ জে এক্সামৰ কাৰণে যি কম্পিউটাৰ স্কিল টেষ্ট হ'ব তাৰ কাৰণে যিটো সিৰিজ আমি ইউটিউবত চলাই আছিলোঁ দ্বিতীয়টো ক্লাছ। আমি আগৰ ক্লাছত কি চাইছিলোঁ যে কিবৰ্ডৰ কিছুমান আমি কিজবিলাক চাইছিলোঁ, অৰ্থাৎ কিবৰ্ডৰ কোনবিলাক ৰ'জক আমি কি কি কওঁ সেইবিলাকো আলোচনা কৰিছিলোঁ। যেনেকৈ ধৰক ওপৰৰ ৰ'জটো ফাংচন ৰ' হয়, তাৰপিছত ফাংচন ৰৰ তলত য'ত নেকি 1 লিখা থাকে নাম্বাৰ ৰ', ইয়াৰ পিছত থাকিব টপ ৰ' য'ত QWERT এইবিলাক লিখা থাকে। তাৰপিছত হৈছে হোম ৰ', খুব ইম্পৰ্টেণ্ট হয় কাৰণ হোম ৰ'ৰ পৰা আৰম্ভ হয় আমাৰ যি ফিংগাৰ প্লেচমেণ্ট সদায় হোম ৰ'ত থাকে। বটম ৰ' তাৰ তলৰটো ZXC য'ত থাকিব আৰু একেবাৰে শেষত য'ত স্পেচ বাৰ থাকে সেইটো স্পেচ বাৰ ৰ' বুলি কোৱা হয়। খুব গুৰুত্বপূৰ্ণ কিজ দুটা আমি চাইছিলোঁ, সেইটো হৈছে F আৰু J। F আৰু J যদি আপোনালোকে ভালদৰে মন কৰে তেনেকুৱা এডাল আঁচ উঠি থকা দেখা পাব। কিয়? কাৰণ ইয়াত আমাৰ ফিংগাৰৰ প্লেচমেণ্টৰ কাৰণে দিয়া হৈছে, অৰ্থাৎ আমি বাঁ হাতৰ যি অনামিকা আঙুলি আছে সেইটো এফত থ'ব লাগিব আৰু সোঁ হাতৰো তেনেকুৱা যি অনামিকা আঙুলি আছে সেইটো আমি জেত থ'ব লাগিব। এইটো যিটো ফিংগাৰৰ প্লেচমেণ্ট ইমেজত দেখাই দিছে, আপোনালোকে আগৰ ক্লাছটো নিশ্চয় চাইছে। যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংক আছে, প্ৰথম ক্লাছটো চাই ল'ব, খুব ইম্পৰ্টেণ্ট। তাৰ আগতে ইন্ট্ৰডাকশ্যন ক্লাছ এটাও দিয়া হৈছিলে, সেইটো চাই ল'ব। এইটো হৈছে কাৰেক্ট চিটিং পশ্চাৰ, আমি কেনেকৈ বহিব লাগে, আমাৰ মনিটৰ হাইট কিমান হ'ব লাগে, কিমান দূৰত থাকিব লাগে। কিছুমান আমি মিষ্টেক কৰোঁ, যেনে স্লাউচিং কৰা, কীবৰ্ডত বাৰে বাৰে চোৱা, ৰিলেক্স মডত টাইপ কৰা, সেইবিলাক এভইড কৰিব লাগে। টাইপিং ছফ্টৱেৰৰ কথা কৈছিলোঁ, আপোনালোকে একুৰেচি বা যি স্পীড কোড চেক কৰিব পাৰিব। এইটো টাইপিং ছফ্টৱেৰ আছে, ইয়াতে এটা লিংকো দিয়া আছে ড্ৰাইভৰ, তাত গৈ পিনে ছফ্টৱেৰটো ইনষ্টল কৰি ল'ব পাৰিব। এক্টিভিটি 1 আমি চাইছিলোঁ প্ৰথম ক্লাছত যে ASDF JKL এইবিলাক টাইপ কৰিব লাগিব। এক্টিভিটি ৱাইজ এক্টিভিটি 2 এক্টিভিটি 3 এইবিলাক দিয়া হৈছিলে, লগতে হোমৱৰ্কো দিয়া হৈছিলে। আজি আমি ডে 2ত বিশেষকৈ হোম ৰ'জ কিজৰ বিষয়ে চাম। তাৰ আগত প্ৰথমতে ৱাৰ্ম আপৰ কাৰণে কি কৰিব লাগিব, হোম ৰ'জত যিখিনি আছে সেইখিনি আমি টাইপ কৰিব লাগিব। চ' হোম ৰ'জটো আচলতে হয় কিয় গুৰুত্বপূৰ্ণ হয়, কাৰণ আমাৰ যি ফিংগাৰ প্লেচমেণ্ট হোম ৰ'তে থাকিব। টাইপ কৰাৰ পিছত আকৌ হোম ৰ'ড ৰিটাৰ্ণ হৈ আহে আৰু ই আমাৰ স্পীড লগতে একুৰেচি কি কৰে, ইম্প্ৰুভ কৰে। ফিংগাৰ প্লেচমেণ্টটো এইটো দেখুওৱা হৈছে, আগত ইমেজো পাইছিলে কেনেকুৱা ফিংগাৰ প্লেচমেণ্ট ৰাখিব লাগে, আৰু হাতৰ যি তলুৱা সেইটো উঠাব নালাগে, অৰ্থাৎ পামটো উঠাব নালাগে, অকল ফিংগাৰে মুভমেণ্ট কৰিব লাগে। ডে 2ৰ এক্টিভিটি কি, যদি আপোনালোকে এনেকুৱা টাইপ কৰে 50 টাইমছ মান ASDF। কিয়? আজি অকল হোম ৰ'ৰ কথা আলোচনা কৰিম, কাৰণ হোম ৰ'টো হৈছে খুব গুৰুত্বপূৰ্ণ। ASDF টাইপ কৰিলে, অকল ASDF কৰিলে তেতিয়া লেফ্ট হেণ্ডৰ যিটো মুভমেণ্ট, ফিংগাৰ মুভমেণ্ট খুব স্পীড হৈ যাব। JKL ছেমিকলন কৰিলে তেতিয়াহ'লে ৰাইট চাইডৰ যি ফিংগাৰ মুভমেণ্ট ৰাইট হেণ্ডৰ খুব স্পীড হ'ব। তাৰপিছত ASDF JKL ছেমিকলন, আকৌ ASDF JKL ছেমিকলন একেলগে, তেতিয়া দুই হাতৰ ফিংগাৰ মুভমেণ্ট স্পীড হ'ব। ডে 2ৰ কাৰণে কাৰোবাৰ হয়তো প্ৰথম অৱস্থাত পচিবল নহ'ব পাৰে, কিন্তু প্ৰেক্টিচ মেক্স এ মেন পাৰফেক্ট বুলি আমি কওঁ নহয় জানো। চ' প্ৰেক্টিচ কৰিলে পাৰফেক্ট হ'বই। ছেকেণ্ড প্ৰেক্টিচ কি কৰিব, একেলগে ASDF তেনেকুৱা, JKL ছেমিকলন ASDF JKL ছেমিকলন তেনেকুৱা প্ৰেক্টিচ কৰিব পাৰে। থাৰ্ড প্ৰেক্টিচ কি কৰিব লাগিব, FJ DK কিয় দিয়া হৈছে, কাৰণ প্ৰথমতে ASDF ওচৰা ওচৰি আছিলে। আমি যদি হোম ৰ'জৰ কিজবিলাক চাওঁ, কি কি আছে, ASDF আছে, তাৰপিছত GH আছে, তাৰপিছত JKL আছে। ASDF GH JKL। FJ যদি আমি টাইপ কৰোঁ তেতিয়াহ'লে F আৰু J দূৰত আছে, D আৰু K যদি টাইপ কৰোঁ দূৰত আছে, S আৰু K যদি আমি টাইপ কৰোঁ বা S আৰু L যদি টাইপ কৰোঁ দূৰত আছে, A আৰু J যদি আমি কৰোঁ দূৰত আছে। এনেকুৱা নহয় যে এইকেইটা টাইপ কৰিব লাগিব, অৰ্থাৎ আচলতে এনেকুৱা বুজাব খুজিছে যে দূৰত থকাবোৰ। প্ৰথমতে আমি ASDF ওচৰা ওচৰিকৈ থকাবোৰ টাইপ কৰিছিলোঁ, এতিয়া আমি দূৰত থকাবোৰ টাইপ কৰিম। যেনেকৈ এৰ লগত আপুনি G কৰিব পাৰে, AG এৰ লগত K কৰিব পাৰে, এছৰ লগত H কৰিব পাৰে, SH তেনেকুৱা। দেন এইখিনি ক'লো থাৰ্ড প্ৰেক্টিচ। কিছুমান ৱৰ্ড টাইপ কৰিব পাৰে, যিবিলাক ৱৰ্ড নেকি অকল হোম ৰ'ৰ যিবিলাক লেটাৰ আছে এই লেটাৰেৰে মানে কি হৈছে, যেনেকৈ ধৰক আস্ক, এটো হোম ৰ'তে আছে, এছো আছে, কেও আছে। SAD SAD DAD ALL ASH HAS HAD GAS LAD, অৰ্থাৎ আক, চেড, ডেড, অল, এছ এইবিলাক হোম ৰ'জৰ যিবিলাক কিজ আছে সেই কিজেৰে গঠন কৰা হৈছে।
তাৰপিছত লেভেল 2 চাৰিটা লেটাৰৰ যেনেকৈ ফল, হল, হাফ, গ্লেড, লেটছ, আক্স এইবিলাক কৰিব পাৰে। লেভেল 3ত কিছুমান 5টা বৰ্ণৰ আছে যেনেকৈ শেল, ফ্লেক্স, স্লেক্স, হলছ, ফলছ বাৰে বাৰে এইবিলাক টাইপ কৰিব পাৰে। 5 মিনিট 10 মিনিট টাইপ কৰক। গোটেইকেইটা হোম ৰ'জৰ যিকেইটা কিজ আছিলে এৰ পৰা এললৈকে, এই এৰ পৰা এললৈকে থকা বৰ্ণৰে গঠন হোৱা শব্দ। চেণ্টেন্স তাৰপিছত টাইপ কৰিব পাৰে, সেইবিলাকো হোম ৰ'জৰ যিকেইটা বৰ্ণ এই বৰ্ণকেইটাৰে হৈছে চেণ্টেন্স। এ লেড হেজ এ গ্লাছ, এ ডেড হেজ এ চালাড, এ গ্লেড গ্লেছ হেজ এ ফ্লেক্স, এ লেড হেড এ ফ্লেগ, এ লেড আক্স এ লেছ, এ লেছ হেজ এ গ্লাছ। তেনেকুৱা যদি পচিবল হয় প্ৰিণ্ট উলিয়াই ল'ব এইটো পিডিএফৰ পৰা, তাৰপিছত চাই চাই টাইপ কৰিব। এবাৰ প্ৰথমতে লাগিলে চাই ল'ব যে যিটো প্ৰিণ্ট আউট উলিয়াব, তাৰপিছত এইটো যদি মুখস্থ হৈ যাব তেতিয়া কি কৰিব, মনিটৰত স্ক্ৰীনত চাই পিনে টাইপ কৰিব পাৰিব। ৱৰ্ড উলিয়াই ল'ব বা তেনেকুৱা কিবা প্ৰচেছৰ, ৱৰ্ড প্ৰচেছৰ উলিয়াই ল'ব, তাতে টাইপ কৰিব পাৰিব, মুখস্থ হৈ যাব। আৰু নহ'লে দুটা স্ক্ৰীন লৈ ল'ব পাৰে, দুটা স্ক্ৰীন মানে স্ক্ৰীনটো অলপ ভাগ কৰি ল'ব পাৰে। এফালে ধৰক লিখা থাকিব এই শব্দকেইটা আৰু এই শব্দকেইটা চাই চাই তাৰপিছত মনিটৰত অন্য এটা ৱৰ্ড পেজত আপোনালোকে টাইপ কৰিলে, তেনেকুৱাও কৰিব পাৰে। আপোনালোকৰ কাৰণে আৰু এটা হোমৱৰ্ক দিয়া হৈছে, যিটো হৈছে একেখিনি একেখিনি চেণ্টেন্সেই হয়, একে ধৰণৰ হয়, অলপ বেছি আছে চেণ্টেন্স। 30 টাইমছ মান, 40 টাইমছ মান, 50 টাইমছ মান টাইপ কৰক, কাৰণ 20 মাৰ্কছৰ কথা আছে। যদি 20 মাৰ্কছৰ ভিতৰত ইয়াৰ পৰা ভাল মেক্সিমাম মাৰ্কছ এটা তুলিব পাৰোঁ, তেতিয়াহ'লে ৱৰ্ড প্ৰচেছৰ বা এক্সেলত যদি কিবা থাকিও যায় 20 মাৰ্কছে কিন্তু যথেষ্ট টানি দিব। তো এইটো অলপ মনত থ'ব। প্ৰেক্টিছৰ কাৰণে যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে এটা কোৰ্ছো ডিজাইন কৰা হৈছে, যিটো নেকি সম্পূৰ্ণ প্ৰেক্টিছ পেপাৰ। ইয়াত ক্লাছ নহ'ব, লাইভ ক্লাছ নহ'ব বা ৰেকৰ্ডেড ক্লাছ নাপাব, য'ত নেকি 30 দিনৰ কাৰণে 30টা পেৰাগ্ৰাফ পাব বা তেনেকুৱা টিপছবিলাক পাব, যেনেকৈ মই ডে 1 ডে 2 মতে ক্লাছবিলাক আগবঢ়াই নিছোঁ আৰু ডিটেইলড ৱাইজ এই পিডিএফত পাব। দেন ৱৰ্ড প্ৰচেছৰৰ কাৰণে MS ৱৰ্ডত 30 দিনৰ কাৰণে 30টা প্ৰেক্টিছ ছেট আৰু MS এক্সেলৰ কাৰণেও 30 দিনৰ 30টা প্ৰেক্টিছ ছেট। আৰু এই প্ৰেক্টিছ ছেটবিলাক এক্সাম অৰিয়েণ্টেড হয়। ডিজাইন এনেকুৱা কৰা হৈছে যাতে আপোনালোকে 5 মিনিট বা 7 মিনিটত কমপ্লিট কৰিব পাৰে, যিহেতু আপোনালোকৰ সময় সিমান নিদিব। টাইপিঙত অকল 5 মিনিট আৰু যি নেকি ৱৰ্ড প্ৰচেছৰ আৰু এক্সেলত তেনেকুৱা 15 মিনিট, ৰাইট? 10 মিনিট, টোটেল 15 মিনিটৰ এক্সামত যাতে কভাৰ কৰিব পাৰে সেইমতে ডিজাইন কৰা হৈছে। চ' যদি এইটো কোনোবাই ইচ্ছুক হয় কোৰ্চটো চাবলৈ, তেতিয়াহ'লে প্লে ষ্টৰত RGT অধ্যয়ন বুলি এপ চাৰ্চ কৰিব, তাত গৈ লৈ ল'ব পাৰিব এইটো এপ। আৰু পিডিএফৰ কাৰণে টেলিগ্ৰাম চেনেলটোৰ পৰা লৈ ল'ব। যদি কিবা কুৱেৰিজ থাকে আপোনালোকৰ আৰু কিবা কুৱেশ্যন থাকে, পিডিএফত এইটো লিংক দিয়া আছে, এইটো লিংকত ক্লিক কৰিলে এটা ফৰ্ম খুলিব আৰু ফৰ্মত আপোনালোকৰ যিবিলাক কুৱেৰিজ আছে, কুৱেশ্যন আছে, সেইবিলাক সুধিব পাৰিব। চ' আজি ক্লাছটো ইমানে আছিলে। থেংক ইউ।